ফ্রেঞ্ডস আজি ক্লাস নাইন মেথমেটিক্সর এক্সারসাইজ টু পয়েন্ট ফাইভর কোশ্চেন নাম্বার এইট সমাধান করবলে চেষ্টা কৰিম কোশ্চেন নম্বর এইটত কোশন আছে পাঁচটা এই গোটেই পাঁচটা কোয়েশন আজি ক্লাছত আমি আলোচনা করি তোমাদের লৈ লই ভিডিওর আরম্ভনির হেকালকে চাবি হলে বুজিবলৈ অলপ ইজি হব তোমারও ছাত্র ছাত্রী অ তোমাদেরকে কোশ্চেন নাম্বার এইটু লক্ষ্য কৰা কিতাব খুলি তলৰ প্ৰতিটো উৎপাদক বিশ্লেষণ কৰা তলত কিছুমান রাখি দিছে বীজগণিত রাখি ইয়াক আমি উৎপাদক বিশ্লেষণ লাগে কোনো ছাত্র ছাত্রী অল্প তোমালকে চাওয়া কোয়েশন নম্বর এইট তার ওয়ান ইয়াত কি দিছে তোমালকে চা এইট এ কিউব প্লাস বি কিউব প্লাস টুয়েলভ এ স্ক্যার বি প্লাস সিক্স এ বি স্কুয়ার এই বিছ গণিত ৰাখিটোক আমি উৎপাদকীকৰণ উৎপাদক বিশ্লেষণ কৰিব লাগে কেনেকৈ কৰিম তোমালোকে চোৱা আমি মুঠতে কি কৰিম যিহেতু কিউব দিয়া আছে এইটো কিউবৰে সূত্ৰত আহিব এতিয়া আমি এইট এ কিউবক টু এ হোল কিউব কৰিব পাৰোঁ তাৰমানে টু কিউব এইট আৰু এ কিউব থাকিলে তাৰপিছত এইটো বি কিউব ৰাখি দিয়া এ কিউব প্লাছ বি কিউব প্লাছ থ্ৰী এ স্কোৱাৰ বি প্লাছ থ্ৰী এ বি স্কোৱাৰ এটা ফৰ্মুলা আমাৰ আছে এ প্লাছ বি হ'ল কিউবৰ এইটো আমাৰ আহিব যেনেকুৱা তোমালোকে মন কৰাচোন এ প্লাছ বি হোল কিউব বা আমি আগত শিকিছিলোঁ এই আগৰ ভিডিঅ'ত এক্স প্লাছ ৱাই হোল কিউব এই ফৰ্মুলা যদি আমি এক্সপাণ্ড কৰোঁ তেতিয়াহ'লে এনেকুৱা আহিব তো এ কিউব প্লাছ বি কিউব তাৰপিছত আছে কি আমি থ্ৰী এ স্কুৱাৰ এ মানে ইয়াতে টু এ আছে এ স্কোৱাৰ বি মানে ইয়াতে চিংগল বি হ'ব প্লাছ থ্ৰী এ বি স্কুৱাৰ এতিয়া আমি যে লিখিলোঁ আমাৰ প্ৰত্যেকটো পথ আগৰ ৰাখিটোৰ লগত পিছৰ যিটো ৰাখি লিখিলোঁ মিল থাকিব লাগিব তো সেইটো আমি অলপ পৰীক্ষা কৰি লওঁ তোমালোকে চোৱা টু কিউব মানে এইট মিল আছে এ কিউব ত' এইট এ কিউব হৈ গ'ল বি কিউব বি কিউব ইট চেল্ফ এতিয়া এই যে বাৰ এ স্কোৱাৰ বি আছে এইখিনিৰ পৰা আহিব লাগিব এতিয়া ফ'ৰ টু স্কোৱাৰ ফ'ৰ ফ'ৰ থ্ৰী জাৰ টুৱেল্ভ হৈ গ'ল এতিয়া এ স্কোৱাৰ এ স্কোৱাৰ মিলি গ'ল বি থাকিলে বি আছে প্লাছ এইটো ছিক্স এ বি স্কুৱাৰ হ'ব লাগিব থ্ৰী টু জাৰ ছিক্স এ বি স্কোৱাৰ মিলি গৈছে তাৰমানে কি এ কিউ প্লাছ বি কিউব প্লাছ থ্ৰী এ স্কোৱাৰ বি প্লাছ থ্ৰী এ বি স্কোৱাৰ হ'ল এইটুক আমি কি লিখিব পো এই ফর্মত লিখব তার মানে এ ফৰ ইয়াতে টাইচ এ হব আর বি মানে বি কিউব হল এইবার আমি কি জানো ওপর কিউব আছে কোয়া নাকি এই রাখিটু তিনবার লিখিব লাগে পুরনাকারত তার টাইচ এ প্লাস বি টয়াইস এ প্লাস বি টাইচ এ প্লাস বি এইটা আমার হয়ে গেল উৎপাদক বিশ্লেষণ মর সবচেয়ে কল এইট এ কিউ প্লাছ বি কিউ প্লাছ টুৱেলভ এ স্কোৱাৰ বি প্লাছ ছিক্স এ বি স্কুৱাৰ ইয়াৰ উৎপাদক বিশ্লেষণ হ'ব এইটো হ'ব তাৰ আনচাৰ বুজিলা তোমালোকে নোট ডাউন কৰি লোৱা এতিয়া আমি দুই নম্বৰতে আলোচনা কৰিম দুই নম্বৰত কি কৈছে চোৱা একেটা কুৱেশ্যনকে দিছে কিন্তু মাইনাছ দিয়া হৈছে এইট এ কিউব

বি স্ক্যার তোমালকে মিলাই লোক পদবিল মিলি গেছে এই হব কি টাইচ এ মাইনাস বি হোল কিউব মানে এ মাইনাস বি হোল কিউবর ফর্মুলাত এই মানে আকাও কি হব এইন বার টাইচ এ মাইনাস বি টাইচ এ মাইনাস বি টাইচ এ মাইনাস বি তো আমার হয়ে গেল তোমালকে বুঝি পাইছা নিশ্চয় ডাউন করে লোকা এইবার আমি তিন নম্বরটা আলোচনা করো

তোমালোকে এইখিনি কেলকুলেশ্যন কৰিছা টু হাণ্ড্ৰেড টুৱেণ্টি ফাইভ স্কুৱাই আহিব থ্ৰী থ্ৰী যে নাইন এইটো হ'ব টুৱেণ্টি ফাইভ নাইন টুৱেণ্টি ফাইভ যে টু হাণ্ড্ৰেডেডে টুটি ফাইভ এসাৰ বুলিল এইবাৰ হ'ব এ মাইনাছ বি মানে এইটো ফাইভ এ এইটো হ'ব হোল কিউব ক্লিয়াৰ এইবাৰ আমি এইটোক তিনিবাৰ লিখিম থ্ৰী মাইনাছ ফাইভ এ থ্ৰী মাইনাছ ফাইভ এ থ্ৰী মাইনাছ ফাইভ এ এইটো আমাৰ হৈ গ'ল তো এই বীজগণিত গণিত এইটো এইটার হব উৎপাদক বিশ্লেষণ এটা হব তার আনসার মনে হয় ছাত্র নোট ডাউন করা এইবার কোশ্চেন নাম্বার 4 4 টু কি কইছে কোশ্চেন নাম্বার ফোর কইসটি ফোর এ কিউব মাইনাস টোয়েন্টি বি কিউব

ফ'ৰ এ স্কোৱেৰ বি মানে হ'ল থ্ৰী বি তোমালোকে এইটো কেলকুলেশ্যন কৰি চোৱা ওৱান ফৰ্টি ফ'ৰ এ স্কোৱাৰ বি আহিব প্লাছ থ্ৰী এ মানে ফ'ৰ এ বি স্কোৱাৰ মানে থ্ৰী বি স্কোৱাৰ এইটো কেলকুলেশ্যন কৰি চোৱা ওৱান হাণ্ড্ৰেড এইট এ বি স্কোৱাৰ আহিব এইবাৰ চোৱা এ কিউব মাইনাছ বি কিউব মাইনাছ থ্ৰী এ স্কোৱাৰ বি প্লাছ থ্ৰী এ বি স্কোৱাৰ এই ফৰ্মুলাটো এনেকৈ হ'ব এ মাইনাছ বি হোল কিউব অ'কে এতিয়া এই রাখিটু তিনবার ফোর এ মাইনাস থ্রি বি ইন্টু ফোর এ মাইনাস থ্রি বি ইন্টু ফোর এ মাইনাস থ্রি বি এটা হয়ে গেল তো যে রাখি আছে আমার সিক্সটি ফোর এ কিউব মাইনাস টোয়েন্টি সেভেন বি কিউব মাইনাস ওয়ান হান্ড্রেড ফোর্টি ফোর এ স্কোয়ার বি প্লাস ওয়ান জিরো এইট এ বি স্কোয়ার এই রাখিটির উৎপাদকীকরণ হব ফোর এ মাইনাস থ্রি বি ফোর এ মাইনাস থ্রি বি ফোর এ মাইনাস থ্রি বি আর টাইবার ইন্টু অ'কে তোমালোকে এইটো নোট ডাউন কৰি লোৱা এইবাৰ লাষ্ট ফাইভ নম্বৰৰ কথাটো আলোচনা কৰিছোঁ ফাইভ নম্বৰত কি কৈছা চোৱা টুৱেণ্টি চেভেন পি কিউব মাইনাছ ওৱান বাই টু হাণ্ড্ৰেড ছিক্সটিন মাইনাছ নাইন বাই টু পি স্কুৱেৰ প্লাছ ওৱান বাই ফ'ৰ পি দেখাত জটিল লাগিছে যদি কিন্তু আৰামছে ফৰ্মুলাত আহি যাব তোমালোকে চিন্তা কৰিব নালাগে তোমালোকে চোৱা এইটো কি হ'ব এতিয়া টুৱেণ্টি চেভেন মানে থ্ৰী

বি স্কুৱাৰ বি স্কোৱাৰ মানে ওৱান বাই ছিক্স স্কোৰ এইটোক কেলকুলেশ্যন কৰি চোৱা নাইন বাই টু পি স্কুৱাৰ আহিব আৰু এইটো কেলকুলেশ্যন কৰি চোৱা ওৱান বাই ফ'ৰ পি আহিব কেনেকৈ তোমালোকে চোৱা ছিক্স ছিক্স যাৰ থাৰ্টি ছিক্স এইটো স্কোৱাৰ কৰিলে থাৰ্টি ছিক্স হ'ব তেতিয়া ইয়াতে কি হ'ব ঠিক আছে কটাকটি কৰিলে কি হ'ব ইয়াতে নাইন হ'ব নাইনৰ লগত থাৰ্টি ছিক্স কটাকটি কৰিলে ফ'ৰ হ'ব ত' ওৱান বাই ফ'ৰ পি থাকিলে ইয়াত চোৱা এইটো থ্ৰী স্কোৰ মানে কি নাইন এইটো ইয়াতে আমি কাটি দিব পাৰোঁ ইয়াত কাটিলে কি হ'ব থ্ৰী টু জাৰ ছিক্স এইটো নাইন হৈ পেলাব পৰা যাব টু টু থাক থাকিব আৰু পি স্কোৱাৰ থাকিব এইটো হৈ গ'ল এতিয়া চোৱা এ মাইনাছ বি হল কিউব হ'ব তো থ্ৰী পি মাইনাছ ওৱান বাই ছিক্স হোল কিউব ঠিক আছে এইটোক আমি তিনিবাৰ লিখিম থ্ৰী পি মাইনাছ ওৱান বাই ছিক্স থ্ৰী পি মাইনাছ ওৱান বাই ছিক্স থ্ৰী পি মাইনাছ ওৱান বাই ছিক্স এইটো আমাৰ হৈ গ'ল তোমাৰ ছাত্ৰ ছাত্ৰীয়ে গ'ল নোট ডাউন কৰি লোৱা আশা করো তো বুঝি পাইছা আর ভিডিওটি ভাল পালে লাইক আর শেয়ার করবে আর মোর চ্যানেলটা সাবস্ক্রাইব করা ধন্যবাদ